যে এই অগ্নিপথ আসনির মাধ্যমে যে সেনাবাহিনীর ভর্তি প্রক্রিয়া, এই প্রক্রিয়ায় ভারতবর্ষর যে সেনাবাহিনীর গৌরব হেৰি তাক স্বাভাবিকতে তার গৌরবান্বিত মানে নহব। ইয়ার কারণটো হৈছে যে 4 বছৰৰ কাৰণে সেনাবাহিনীর ভর্তির পিছত তেওঁলোকৰ কোনো পেনশন বা গ্রেচুইটির কোনো ব্যবস্থা লোৱা নাই এই সরকারে। দ্বিতীয়ত এই অগ্নিপথৰ জৰিয়তে সেনাবাহিনীক এক প্রাইভেটাইজেশন করা হৈ আছে। দেখা গৈছে যে যোৱা 2 বছৰৰ যে নিয়মীয়া ভর্তি, সেই সেনাবাহিনীত সেই নিয়মীয়া ভর্তি হোৱা নাই, যাৰ ফলতে যোৱা বছৰে ভাৰতবৰ্ষৰ প্ৰায় 1,04,653টা পদত খালি পদ আছিলে আৰু সেনাবাহিনীত সেইখিনি 1,04,653টা পদ তেওঁলোকৰ শূন্য হৈ আছিলে। আৰু সেই পদসমূহক গাব দিবৰ কাৰণে এই সেনাবাহিনীত ভর্তি প্ৰক্ৰিয়াটো চলাই আছে। দেখা গৈছে যে এই আঁচনিৰ মাধ্যমেৰে প্ৰতি বছৰ প্ৰায় 34,000 নিবনুৱা অন্য কামৰ কাৰণে ঢাপলি মেলিব লাগিব। 4 বছৰ পিছত সেনাবাহিনীৰ পৰা অহাৰ পিছত, ঘূৰি অহাৰ পিছত তেওঁলোকৰ বিকল্প কোনো কৰ্মসংস্থান নাথাকিব। আৰু এই অগ্নিপথৰ মাধ্যমেৰে যি সেনাবাহিনীৰ যি মৰ্যাদা, এই মৰ্যাদা মানে ডাঙৰভাৱে এক আক্ৰমণ কৰা হ'ব। কাৰণ এটা সেনাবাহিনীত ভর্তির কারণে সাধারণ যে ট্রেনিং দিয়া হয় তার কারণেও 11 মাস সময় লাগে। কারণ ইয়াতে দেখা গৈছে মাত্র 6 মাহৰ ট্রেনিংৰে এই সেনাবাহিনীত যেতিয়া ভর্তি হব দেখা যাব যে বিভিন্ন যুব প্রজন্ম এওঁলোকক আত্মঘাতী বনোৱা হব। কারণ যি মিলিটাইন্সৰ সন্মুখত সেনাবাহিনীক নমোৱা হব, সেই মিলিটাইন্স কিমান দূর তেওঁলোকৰ ট্রেনিং প্রাপ্ত, আর্মস ট্রেনিং প্রাপ্ত, সেয়া কিন্তু ইয়াতে সুনিশ্চিত নহয়। আৰু যাৰ ফলতে দেখা যাব যে এই সেনাবাহিনীসকল যি মিলিটাইন্সৰ সন্মুখত যেতিয়া যুদ্ধত নামিব তেতিয়াহ'লে তেওঁলোকৰ মানে যুদ্ধ প্ৰণালী সঠিক নহ'ব। আৰু হয়তো বেছিভাগ সেনাই এই যুদ্ধ প্ৰণালীত মানে বিপদৰ মুখত হ'ব। আৰু এই 4 বছৰৰ মাধ্যমেৰে যি সেনাবাহিনীত ল'ব, এক কেৱল সেনাবাহিনীয়ে যুদ্ধ বিপদত নহয়, গোটেই ভাৰতবৰ্ষ বিপদত পৰিব। সেয়েহে আমি এই অগ্নিপথ আঁচনি বাতিলৰ দাবী উত্থাপন কৰিছোঁ। ইয়াৰ লগতে আমি উত্থাপন কৰিছোঁ যে অসমৰ যি বান সমস্যা, সেই সমস্যাৰ স্থায়ী সমাধান লাগে। আৰু ইয়াৰ লগতে এই সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে চিহ্নিত কৰি যাতে অসমৰ বান সমস্যা চিৰদিনৰ কাৰণে নিৰ্মূল কৰিব পাৰি তাৰ এটা ব্যৱস্থা ল'ব লাগে।